নমস্কাৰ প্ৰিয় দৰ্শক মই আজি কাজি নেমুৰ আচাৰ কৰিবলৈ লৈছো এয়া মই কাজি নেমু পাঁচটা লৈ লৈছো আৰু ইয়াৰ ওপৰৰ পাতল হেউজিয়া অংশটো মই কটাৰীৰে গুচাই লৈছো এয়া দেখিছে এতিয়া চাৰিডোখৰ কৰি আকৌ মই প্ৰতিডোখৰ সৰু সৰুকৈ টুকুৰা কৰি গৈছো মই টুকুৰাটো ইমানটো জোখতে ৰাখিম তেতিয়া নিমখ মছলা সকলোখিনি ভালদৰে সোমায় এয়া এতিয়া মই নিমখ অকণমান দি ভালদৰে লৰাই দিছোঁ আৰু মই এৰাতিৰ বাবে এইখিনি ঢাকি থৈ দিম ভালদৰে লৰাই লৈছোঁ মই এতিয়া এয়া এটা ৰ'দত মই উলিয়াই দিছোঁ এখন ডলাৰ ওপৰত এখন কাগজ পাৰি এটা ৰ'দেই চাফিচিয়েণ্ট হ'ব যদি ভাল ৰ'দ হয় এয়া মই ধুনীয়াকৈ লৰাই মেলি দিছোঁ এয়া মই মছলা ৰেডি কৰি লৈছোঁ আচাৰৰ বাবে দুচামুচ চফ গুটি দুচামুচ মেথি গুটি আৰু দুচামুচ ক'লা জিৰা বগা জিৰা আৰু ধনিয়া গুটি দুচামুচ লৈ মই এতিয়া ভালদৰে লৰাই দিছোঁ এইখিনি অকণমান মৰমৰীয়া হোৱাকৈ ভাজি লৈছোঁ আৰু দুটা শুকান জলকীয়া দি লৈছোঁ এইখিনি এতিয়া অলপ লৰাই ভালদৰে ভাজি লৈছোঁ একেবাৰে এটা সহজ সকলোৱে জানে নিশ্চয় তথাপি মইনো কেনেদৰে বনাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এতিয়া এইখিনি ঠাণ্ডা হলত মই অকণমান ভাজি ল'ম খুন্দি ল'ম বৰ বেছি এটা খুন্দিব নালাগে আচাৰৰ বাবে এতিয়া এয়া তেলত মই পাঁচফোৰণ অকণমান দি ইয়াতে মই শুকান জলকীয়া দুটা আকৌ দি দিছোঁ এয়া মোৰ নেমু জোখ ইমানতে মই ৰাখিছোঁ ইয়াতকৈ বেছি শুকালে বেয়া লাগে এয়া অকণমান হালধি নিমখ আৰু বেছিক মছলা জিৰা গুড়ি ধনিয়া গুড়ি আৰু অকণমান কাশ্মীৰী মিৰ্চ দি দিম এতিয়া ইয়াতে মই নেমুখিনি দি দিছোঁ এতিয়া ভালদৰে লৰাই তেল মছলা সোমাবলৈ দিম ভালদৰে লৰাব লাগিব যাতে চাৰিওফালে ধুনীয়াকৈ সোমাই যায় তেল এয়া মই কাশ্মীৰী মিৰ্চ দি দিছোঁ ৰংটোৰ কাৰণে তেতিয়া ৰংটো খুব ধুনীয়া হয় ভালদৰে লৰাই লৈছোঁ এতিয়া ইয়াতে মই পিচি লোৱা মছলাখিনি দি দিম এয়া দেখিছে মই আধা খুন্দাকৈ পিচিছোঁ বৰ বেছি মিহি কৰা নাই আচাৰৰ বাবে এনেকুৱাই হ'ব লাগে এয়া আমাৰ প্ৰস্তুত হৈয়ে গ'ল